আজি মহানবমীৰ নিশা, মহানবমীৰ নিশা বহুত ভিৰ হৈছে মানুহবোৰ। দোকান বহুত বহিছে, ফুলৰ দোকান, এইবিলাক ধূপ চাকিৰ দোকান বহুত বহিছে। বলকচোন ভিতৰলৈ পৰিৱেশটো চাই আহোঁ। আমাৰতো মেইন লক্ষ্য হৈছে দুৰ্গা পূজাত সেৱা কৰাটো। আমি সেৱা কৰিম বলক ডাইৰেক্ট মণ্ডপলৈ। দিনতে আহিছোঁ কাৰণ পিকচাৰ কোৱালিটিটো ভাল হ'ব, অলপ পিছতে সন্ধিয়া হ'ব। হাতীবিলাক আহিছোঁ, ৰাতি হ'লে অলপ এটাৰ মুণ্ডাৰ হ'ল, এতিয়া অলপ ক্লিয়াৰ পিকচাৰ পাইছোঁ। ইয়াত খুৱাই আছে দুৰ্গা পূজাৰ খিচাৰি, খিচাৰি খাই আহোঁ বলক। মানে আপোনালোকৰ আহিলেও আপোনালোকৰো খাব পাৰিব তাত। আৱৰ্জনা হৈ গৈছে, চাফা কৰি আছে, এইফালে দি আছে, খিচাৰি দি আছে সেইফালে। খিচাৰি আমি গ্ৰহণ কৰিম। যদিহে আপোনালোকে আবেলি আহে তেতিয়াহ'লে এনেকুৱা গৰম গৰম খিচাৰি খাবলৈ পাব। দুৰ্গা পূজা এইকাৰণে ভাল লাগে, কিয় ভাল লাগে জানেনে? এইটো পৰিৱেশৰ কাৰণে। এনেকুৱা পৰিৱেশ বৰ্তমান আমাৰ দুৰ্গা পূজা চলিত। আৰু এইফালে এনেকুৱা পৰিৱেশ, বিভিন্ন দোকান আহিছে, অসংখ্য দোকান আহিছে। আহি আছে মানুহ বহুত। এতিয়া যাম মেইন পূজা মণ্ডপলৈ, দুৰ্গা দেৱীক সেৱা কৰিব লাগিব। এতিয়া বলকচোন দুৰ্গা মাৰ শ্ৰীচৰণত সেৱা কৰি আহোঁ। সেইফালে আছে দুৰ্গা মাৰ প্ৰতিমূৰ্তি, সেইফালে চলি আছে পূজা। ওম জয় মা দুৰ্গা। আমাৰ সমাজৰ অসুয়া, মানে আমাৰ সমাজৰ বেয়াখিনি ত্যাগ কৰি ভালখিনি আমাক দিয়ক। এনেকুৱা এটা সুন্দৰ পৰিৱেশ, কিন্তু কিবা ধৈৰ্য নোহোৱা হৈ যায়। পূজালৈ আহিছোঁ, অলপ উপভোগ কৰিব লাগে, কিন্তু কিবা ধৈৰ্য নোহোৱা হৈ যায়। কিবা ঘৰলৈকে যাবলৈকে মন যায়, ঘৰলৈ নাযাওঁ, সেইফালে যাওঁ বলক। মানে বহিছে বিভিন্ন পুষ্কাৰ দোকান বহিছে তাত, সেইফালে বহিছে পুষ্কাৰ দোকান। আৰু এইফালে আছে বিভিন্ন সৰু ল'ৰা ছোৱালীৰ বস্তুবিলাক অলপ বেছি আছে, সৰু ল'ৰা ছোৱালীৰ খেলা ধূলাৰ বস্তু অলপ বেছি আছে। পৰিৱেশ
এনেকুৱা পৰিৱেশ চাবলৈ এবছৰ ধৰি ৰৈ আছো আৰু এইফালে দেখা পাইছোঁ এখন মানে সৰু বাচ্চাৰ কিবা এই ঘূৰাই আছে আপুনি ল'ব কেইটা কওক না মজা লাগিছে মানে দিনত আহিছোঁ এইকাৰণে যে অলপ পিকচাৰ কোৱালিটিটো অলপ ভাল হ'ব ৰাতি হ'লে অলপ এন্ধাৰ হয় মানে ইয়াত যিগিলাখান ভাজাৰ দোকান আছে চব মানে ধনিয়াৰ চেণ্ট ওলাই দিছে নতুন নতুনকৈ ধনিয়া ওলাইছে ঘুগনি ঘুগনিৰো দিছে ধনিয়া ধনিয়াৰ চেণ্ট ওলাইছে এইফালে আছে আমাৰ মেইন তাত আচলতে কোনো স্থল অনুষ্ঠিত হয় আৰু এইফালে আছে বিভিন্ন দোকান দোকান আছে বহুতো আৰু লটাৰী টিকেট যদি কিনে কিনিব পাৰিব কৌটাত আছে লাইট জ্বলাই দিছে এইবিলাক আচাৰ আছে বিভিন্ন এইবিলাক আচাৰ আছে জ্বলা আছে এইবিলাক টেঙা আছে ভাতেৰে খাব পাৰিব সেইফালে আছে জিলাপিৰ দোকান আছে সেইবিলাক জিলাপিৰ দোকান আছে কেজি 240 টকা যোৱা বছৰ আছিল 100 টকা কেজি এইবাৰ 240 টকা হৈছে আৰু এইফালেও আছে কিবা হোটেল আছে মূল্য বৃদ্ধি হৈছে সকলো ফালে মূল্য বৃদ্ধি হৈছে উপায় নাই এইখন হৈছে আমাৰ দুৰ্গা পূজাৰ মেইন গেট এইখন আগফালে দিছে মানুহ আহি আছে বহুত মানুহ আছে অসংখ্য মানুহ এইখন আছে গেট